বিধ্বস্ত বৰপেটা বাঘবৰ সংযোগী মথাউৰি 15 বছৰ পূৰ্বে নিৰ্মাণ কৰা হৈছিল মথাউৰিটো আৰু আজি পৰ্যন্ত সম্পূৰ্ণ হৈ নুঠিল মথাউৰি নিৰ্মাণৰ কাম খহনীয়াৰ কবলত আতংকিত নৈপুৰীয়া ৰাইজ মথাউৰিটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ আহ্বান ৰাইজৰ জনাইছো ND24 নিউজ চেনেলক কিয়নো ইমান তাৰমানে পতু লগা এটা অঞ্চল যিটো অঞ্চলত আহিছে আমাৰ দুখ দুৰ্গতিৰ বস্তুবোৰ আমি দাঙি ধৰিব পাৰিছোঁ তেখেতৰ হতিয়াই তাৰ কাৰণে আমি অশেষ ধন্যবাদ জনাইছোঁ সত্ৰকোণাৰ পৰা ঐতিহ্যমণ্ডিত বাঘবৰলৈ এই ৰাস্তাৰ বহুত বেয়া অৱস্থা যিটো আমি অথনিৰ পৰা আমাৰ এই ৰুলিং চৰকাৰক কৈ আছোঁ তেখেতক অৱগত ইয়াৰ আগতো দুইবাৰ মই একেধৰণে আমাৰ ৰাইজ মিলি আমি কৈছিলোঁ এই কথাটো উপস্থাপন কৰিছিলোঁ এই ৰাস্তাটোৰ বিষয়ে জনাইছিলোঁ এই ৰাস্তাটো আমাৰ ইমানেই গুৰুত্বপূৰ্ণ যে আমাৰ এই ঐতিহ্যপূৰ্ণ বাঘবৰখন ইয়াত বিশেষ নামঘৰ এটা আছে আমাৰ বাঘেশ্বৰী মন্দিৰ এটা আছে তাৰ লগতে অতি দুখৰ বিষয় যিহেতু ইমান ডাঙৰ এটা মডেল ডিগ্ৰী কলেজ নামৰ এটা ইমান ডাঙৰ এটা প্ৰতিষ্ঠান আমাৰ ইয়াতে হৈ গ'ল কিন্তু এই মথাউৰিটো একমাত্ৰ নিৰ্ভৰযোগ্য নহয় আমাৰ এই ডিগ্ৰী কলেজৰ কাৰণে কিয়নো এই নদীৰ ইমান ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া ইমানে দ্ৰুতগতিত বাঢ়িছে যে কেতিয়াবা এই মথাউৰিখন ছিঙি যাব পাৰে আৰু ছিঙি যোৱাৰ লগে লগে আমাৰ এই ইমান ডাঙৰ অনুষ্ঠান এটা নাইকিয়া হৈ যাব আমাৰ এই বাপতিপতীয়া যিটো সম্পত্তিবোৰ নাইকিয়া হৈ যাব আমাৰ নামঘৰ নাইকিয়া হৈ যাব বাঘেশ্বৰী মন্দিৰখন নাইকিয়া হৈ যাব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা